जोहार। हेलो प्रियन, सभी को नमस्ते, वेलकम टू माय न्यू ब्लॉग। और फिलहाल अभी टाइम हो रहा है 11 और मैं जा रही हूँ हमारे पंचायत ऑफिस में, और आज है साइलुंग सुकाफा दिवस और मैं उसको तहे दिल से नमन करती हूँ। और आज का जो अवेयरनेस प्रोग्राम है हमारे पंचायत ऑफिस में वो है मिशन वसुंधरा, और सभी को थोड़ा बहुत उसके बारे में पता ही है। तो आगे आप लोग मेरा वीडियो में बने रहिए, आज का वीडियो बहुत ही इन्फॉर्मेटिव होने वाला है। चलो तो फिर चलते हैं। हमारे आंटी को मिला है और अब आज का अवेयरनेस प्रोग्राम ना, अवेयरनेस मतलब गांव सभा है। तो इनवाइट है हम लोगों को, तो देखते हैं क्या होता है। तो 10 बजे दिया था, 10 बजे दिया था, लेकिन अभी पंचायत में आदमी बहुत ही कमती है। देखो कितना सुंदर लग रहा है, हम कितना रेस दबा के, हम नहीं लग रहा है कि मतलब हो गया हमारा देरी हो गया, बल्कि हम इतना साइकिल रेस दबा के आया देखता है ना, तो आदमी नहीं, ऐसा स्ट्रगल होना चाहिए ऐसा। पेशेंट भैया, भैया को नमस्ते। वो ठीक है देखने के साथ, हम लोग को एकदम लाइट आई ले अच्छा लगता है, इसीलिए इंसान को ऐसे ही होना चाहिए। कब तक स्टार्ट होगा? जिसको माटी का मालिक बनना है, जिसको माटी का मालिक बना, 10 तारीख का आगे बनो, 10 तारीख का पीछे दिसंबर होने वाला है मिशन वसुंधरा का आज का अवेयरनेस प्रोग्राम। মই ডুমডুমা চক্ৰবিষা কাৰ্যালয় মণ্ডল, আৰু মই ডুমডুমা চক্ৰবিষা অফিচলৈ মই অহা যোৱা কৰা মাত্ৰ দুদিনহে হৈছে, আৰু আজি আমি মই ইয়াত উপস্থিত হ'লোঁ। আপোনালোকে চাগে অথনিৰ পৰাই বহুত সময়ৰ পৰাই ইয়াত ৰখি আছে, কিন্তু মোৰ আহিপাত অলপ পলম হ'ল। মই আচলতে বাদ দি থাকিব নাছিলোঁ, ইফালে ফালে ভুলকুৰে লাষ্টত ইয়াৰ পৰা ফোন গ'ল, তেনেকৈ ওলালোঁ কি আৰু। মন বসুন্ধৰাৰ জৰিয়তে আপোনালোকৰ যিখিনি চৰকাৰী মাটি, চৰকাৰী বুলি ক'লে এনেকুৱা ধৰণৰ যিখিনি আপোনালোকে টৌজি খাজানা দি আছে, চিলিং চৰকাৰী হওক বা অন্যান্য সাধাৰণ চৰকাৰী হওক, কিন্তু তাৰ কোনো পত্তা নাই আপোনালোকৰ হাতত, আছে জানো? কাৰণ নাই। আপোনালোকৰ মাটিবোৰ কেনেকুৱা, আপোনালোকে এনে জানেনে কি মাটি হয়, জানে নাই বাৰু? বেছি ভাগ টৌজি, কিন্তু আজিলৈকে কি হোৱা নাই, ম্যাদি হোৱা নাই। ম্যাদি হ'বৰ কাৰণে আপোনালোকে বহুত দিনৰ পৰা চেষ্টা কৰি আছে, কিন্তু কৰিব পৰা নাই। কিন্তু আমাৰ এই চৰকাৰখনে এনেকুৱা এটা সুবিধা কৰি দিছে যে আপোনালোকে এনেকুৱা ধৰণৰ সজাগতা সভাৰ জৰিয়তে কথাটো গম পাই আপোনালোকে নিজে ওলাই গৈ অনলাইন প্ৰচেছৰ জৰিয়তে, এইটো আপুনি অফিচো যাব নালাগে বা অন্য ক'ৰবাত গৈ কিনে বোলে এসোপামান কাগজ পত্ৰত লিখি মেলি আমুক তামুক কৰিব লাগে, তেনেকুৱাও নহয়। অনলাইন প্ৰচেছৰ জৰিয়তে আজিকালি চবৰ হাতত স্মাৰ্টফোন আছেই চাগে, চবেই চলাই, ল'ৰা ছোৱালীয়ে হওক মাক দেউতাকে স্মাৰ্টফোন আছেই, তাতে আপোনালোকে এটা মানে এটা পৰ্টেল এটা খুলি দিছে, তাৰ জৰিয়তে আপোনালোকে কি কৰিব পাৰে, এপ্লাই কৰিব পাৰে। ধৰক এখন পাইছেনে, সাধাৰণ চৰকাৰী আৰু চিলিং চৰকাৰী ভূমি পত্ৰ, সাধাৰণভাৱে এইবোৰ যিবোৰ আপোনালোকে দখল কৰি আছে, সাধাৰণ চৰকাৰী হ'ব পাৰে, চিলিং চৰকাৰী, চিলিং চৰকাৰী এইবোৰ কয় যিবোৰ মাটি বাগানে, বাগানৰ খেতি নহয়, বাগানৰ নামত পত্তা চলি আছে কিন্তু বাগানৰ তাত ভাল শস্য দিব পৰা নাই, মানে বাগান গঢ়ি উঠিব পৰা নাই, সেইকাৰণে বাগানে এইবোৰ মাটি কি কৰে, চৰকাৰক এৰি দিয়ে, সেইখিনি চৰকাৰী হৈ গ'ল। চিলিং চৰকাৰী যেতিয়া হ'ল, তেতিয়া তাত কিছুমান মানুহ আৰু যাৰ নেকি মাটি বাৰী নাই, ঘৰ দুৱাৰ নাই, তেনেকুৱা মানুহবিলাকে তাত বসবাস কৰিবলৈ ধৰে, আৰু যেতিয়াৰ পৰা বসবাস কৰে তেতিয়াৰ পৰা এটা চৌধুৰী খাজানা বা বেদখলি জৰিমনা হিচাপে দি থাকে, সেইটোৱে হৈছে এটা খাজানা ৰচিদ হিচাপে কাম কৰি গৈ আছে। তেনেকুৱা মাটিবোৰ এতিয়া ধৰক আপোনালোক এতিয়াৰ পৰা থকা নাই, কমচে কম আপোনালোকৰ ককা দেউতাৰ দিনৰ পৰা, অতীজৰ পৰা আপোনালোকে আছে, তেনেকুৱা ধৰণৰ মাটিবিলাক এতিয়া পত্তা হ'বলৈ গৈ আছে। এতিয়া খেতি মাটি যদি হয় তেতিয়াহ'লে ইয়াৰ সকলোতকৈ বেছি মাটি আপোনাৰ 7 বিঘা দিব খেতি মাটি, আৰু নিজৰ থকা
থকা যেটো ঘৰ ঘৰ বস্তি তাৰ কাৰণে এক বিঘা সাত প্লাছ এক আঠ বিঘা হে দিব কিন্তু ঘৰ বস্তি কাৰণে অকল ঘৰ থাকিবৰ কাৰণে এক বিঘা কিন্তু ইয়াতে এটা কথা যদি আপোনালোকৰ ক'ৰবাত বোলে ম্যাদি মাটি আছে সেয়ে যোনে এপ্লাই কৰিব তেওঁৰ নামত বোলে ম্যাদি মাটি আছে বা তেওঁলোকৰ পৰিয়ালৰ কাৰোবাৰ ম্যাদি মাটি আছে ভাই ককাই হওক বা দেউতাকৰ আছে পুতেকৰ নামত নাই বা পুতেকৰ আছে বাপেকৰ নামত নাই তেনেকুৱা মানুহে এপ্লাই কৰিব নোৱাৰিব গম পাইছে নাই যাৰ নেকি একেবাৰেই নাই তেনেকুৱা মানুহে এপ্লাই কৰিব পাৰিব আৰু সাত বিঘা মাটিটো কোনে পাব যাৰ নেকি জীৱিকাৰ মেইন উৎস হৈছে কৃষি গম পাইছেনে জীৱিকাৰ মেইন উৎস কৃষি কোনোবাই বোলে চাকৰি কৰি আছে কোনোবাই বোলে শিক্ষকতা কৰে কোনোবাই বোলে কিবা অফিচাৰ কৰে কিন্তু বোলে গাঁৱতো মাটি এডোখৰ আছে সাত বিঘা মাটি বা দহ বিঘা মাটি এটা তেওঁ খেতি কৰি আছে বা কাৰোবাক খেতি কৰিবলৈ দি থোৱা আছে সেই মাটিখিনি তেওঁ কৰিবলৈ গ'লে তেওঁ নাপাব আৰু সেইটো এপ্লাই কৰাটো সম্পূৰ্ণ ভুল এই মাটিখিনি কাক দিয়া হয় যাৰ নেকি জীৱিকাৰ মূল উৎস কৃষি প্লাছ তেওঁৰ নামত কোনো ম্যাদি মাটিও নাই আৰু এটা কথা কোনোবাই আগতেও হয়তো আবণ্টন পাই থাকিব পাৰে আবণ্টন হয় ম্যাদি হোৱাও বহুত আছে গাঁও প্ৰধান যোন আছে গাঁও প্ৰধানৰ এখন মানে লিখা লাগিব যে তাত তেওঁ ইমান দিনৰ পৰা তেওঁ ইমান দিনৰ পৰা তাত খেতি কৰি থকা দেখা গৈছে বা ঘৰ বনাইছে আপোনালোকৰ ভোটাৰ আই ডি আছে পান কাৰ্ড আছে আৰু আধাৰ কাৰ্ড আছে এই গোটেইকেইটা প্ৰমাণ পত্ৰ লৈ গৈছে আপোনালোকে তাত ছাবমিট কৰি দিলে হৈ যাব চাৰ্টিফিকেট বুলি ক'লে কি হ'ব তাত আমি ভূমি পুত্ৰ বুলি এখন আছে সেইখন দিব লাগিব সেইখন আপোনালোকে কি হয় নিজৰ কাষ্টিফিকেটটো অলৰেডি আছে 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 ভূমিপুত্ৰৰ কাৰণে এইবোৰ চি এছ চি চেণ্টাৰবোৰ আছে কাষ্টিফিকেটখন লৈ যাব তাত গৈ আপোনালোকে ক'ব যে মোক ভূমিপুত্ৰখন লাগে এটা নাম্বাৰ হয় যে সেই ভূমিপুত্ৰ কিছুমান একচনা মাটি থাকে একচনা মাটি বেলেগ একচনা মাটিবোৰ হৈছে যাৰ নামত পত্তা থাকে সেই মাটি মানুহজনক এবছৰৰ কাৰণেহে মানে আপোনাৰ পত্তা দিয়া হৈছিল অকল এবছৰৰ কাৰণে সেই মাটিবোৰ আগত মানে বিক্ৰী কৰিব পৰা নাযায় একচনা পট্টা আগত আছিল একচনা পট্টা আজিকালিতো নাই একচনা পট্টাবোৰ কি হয় সেইবোৰ ট্ৰান্সফাৰেবল নহয় একচুৱেলি কিন্তু কিছুমান মানুহে কি কৰে কিনি থোৱা গৈছিলে কিনিলে কিনাৰ পাছত তেওঁলোকে কি কৰিব নোৱাৰে নিজৰ নামত নামজাৰিও কৰিব নোৱাৰে কিনা পেচাটো একচুৱেলি একচনা মাটি নহয় অফিচিয়েলি নহয় কিন্তু কিছুমানে কি কৰে ঘৰুৱাভাৱে কিছুমান একচনা মাটি কিনি থয় কিন্তু তাৰপিছত কি হয় নিজৰ নামলৈ অনাটো অসুবিধা হয় সেই মাটিখিনিও এতিয়া কি হৈছে আপুনি একচনাৰ পৰা চৰকাৰীকৰণ কৰি চৰকাৰীকৰণ কৰাৰ পিছত নিজৰ নামলৈ ম্যাদি কৰিবৰ কাৰণে এপ্লাই কৰিব পাৰে সেই সুবিধাটো দিয়া হৈছে তাৰপৰা লাষ্ট ডেট হৈছে 2023 চনৰ 10 জানুৱাৰী দেই লাষ্ট ডেট তাৰপিছত আৰু এপ্লাই কৰিব নোৱাৰিব আমাৰ ষ্টাৰ্ট হৈ গৈছে আপোনাৰ 14 নৱেম্বৰৰ পৰা ষ্টাৰ্ট হৈছে আৰু 10 জানুৱাৰীত আপোনাৰ শেষ হ'বগৈ সেইকাৰণে যিমান সোনকালে পাৰে আপোনালোকে এপ্লাই কৰিবলৈ এইটো চিলিং মাটি হ'ব বাইদেউ আপোনালোকে চাৰ্চ অফিচলৈ গৈ তাত মণ্ডলজনক লগ কৰি আপোনালোকৰ এৰিয়াৰ যিজন মণ্ডল গোসাঁই মণ্ডল তেওঁক লগ কৰি ডাক নম্বৰটো ল'বগে লাগিব ইয়াত নাথাকে আপুনি সেইকাৰণে এখন খাজনা আছে आज का जो अवेयरनेस प्रोग्राम था अभी समाप्त हुआ और हमारे बीच में मतलब मेहमान आया था सुमित्रा बोरगोहाई बाइडो तो बाइडो को तहे दिल से धन्यवाद जो अवेयरनेस प्रोग्राम था वो अभी समाप्त हो गया और हम लोग अभी पैदल घर जा रहे हैं और आज का वीडियो यहीं पर समाप्त करती हूँ सभी को टाटा बाय बाय